আজিৰ ভিডিঅ'টোত আমি সত্ৰীয়া ডান্সৰ সেকেন্ড পাৰ্টটো ৰেডি কৰিম। আজিৰ ভিডিঅ'ত আমি ওপৰৰ যিটো অংশ হয় চাদৰৰ পাৰ্ট হয় সেই চাদৰটো ৰেডি কৰিম। তাৰ বাবে মই এনেকুৱাকৈ মেখেলাটো লৈ লৈছোঁ আৰু ইয়াৰ পৰা এতিয়া আমি জোখমাখখিনি ল'ম। এই তলৰ ফুলৰ অংশৰ পৰা ওপৰৰ অংশলৈকে আমি জোখখিনি ল'ম। আপোনালোকে এই জোখটো লওঁতে আপোনালোকৰ বাহুৰ পৰা তলৰ অংশলৈকে আপোনালোকে চাদৰৰ লেন্থটো যিমান দিব বিচাৰে সেই অনুযায়ী চিনটো দি ল'ব। মই মোৰ জোখ অনুযায়ী ইয়াত চিনটো দি লৈছোঁ আৰু এই চিনটো সদায় নিজৰ জোখ অনুযায়ী সকলোৰে বেলেগ হ'ব। তাৰ বাবে আপোনালোকে নিজৰ জোখটো লৈ ল'ব। আৰু এনেকুৱাকৈ পথালিকৈ আমি এটা চিন দিম। এই চিনটো আপুনি 10 পৰা 15 ইঞ্চলৈকে ধুনীয়াকৈ দিব পাৰিব। মই ইয়াত 10 ইঞ্চি লৈছোঁ আৰু আপোনালোকে যদি ইয়াতকৈ অলপ বেছি দিব বিচাৰে দিব পাৰে আৰু যদি অলপ কমো ল'ব বিচাৰে ল'ব পাৰিব। এতিয়া মই ইয়াত ওপৰৰ অংশত যেনেকুৱাকৈ 10 ইঞ্চ লৈছোঁ তলৰ অংশটো মই এনেকুৱাকৈ ইয়াত 10 ইঞ্চ লৈ ল'ম। লৈ পেলাই এই চিন দুডাল ধুনীয়াকৈ এটা স্কেলৰ সহায়ত আঁচ দি মিলাই ল'ম। এয়া দেখিছে। এতিয়া মই ইয়াত সমানকৈ আঁচ এটা দি ল'ম। এইখিনি হোৱাৰ পাছত এতিয়া আমি কেঁচিৰ সহায়ত এইখিনি কাটিং কৰি উলিয়াই ল'ম। এইটো আমাৰ চাদৰৰ এটা পাৰ্ট ওলাব এটা বাহুৰ ডিজাইনৰ বাবে। সেম তেনেকুৱাকৈ এই জোখতে আমি আকৌ এটা পাৰ্ট কাটিং কৰি উলিয়াই ল'ম। তেতিয়া এইটো আমাৰ আৰু এটা চাইডৰ বাহুৰ অংশৰ বাবে। এয়া দেখিছে। ইয়াৰ পৰা মই দুটা পাৰ্ট কাটিং কৰি উলিয়ালোঁ আৰু দুটা পাৰ্ট আমি ইয়াৰ পৰা কাটিং কৰি উলিয়াই ল'ম। এনেকুৱাকৈ আপোনালোকেও ধুনীয়াকৈ কাটিং কৰি ল'ব। এইটো হৈছে আমাৰ চাদৰৰ দুয়োটা চাইডে যিটো ডিজাইন থাকে সেই ডিজাইনৰ অংশ হয়। এনেকুৱাকৈ আপোনালোকে ধুনীয়াকৈ এইখিনি কাটিং কৰি উলিয়াই ল'ব। এয়া দেখিছে। ইয়াৰ পৰা মই 4টা পাৰ্ট কাটিং কৰি উলিয়াইছোঁ। এতিয়া আমি ইয়াক ষ্টিচিং কৰিম। এইটো ষ্টিচিং কৰিবৰ বাবে আমি বাকী থকা পাৰ্টকেইটা আঁতৰাই ৰাখিছোঁ আৰু এই পাৰ্ট দুটা এয়া ওপৰৰ অংশটো যিখিনি আমি কাটিং কৰি উলিয়াই লৈছিলোঁ সেই ওপৰৰ অংশখিনি চিলাই পেলাই এটা দীঘল আকাৰত ৰেডি কৰি ল'ম। তাৰপাছত যিটো চাদৰৰ লেচ আছিল সেই লেচকেইটা আমি কাটিং কৰি উলিয়াই ল'ম। আৰু এইখিনি এতিয়া আমাৰ যিটো চাদৰ ৰেডি কৰিম তাত আমাক লাগিব। তাৰ বাবে আমি লেচকেইটা এনেকুৱাকৈ কাটিং কৰি উলিয়াই লৈ আছোঁ। আপোনালোকেও ধুনীয়াকৈ এই চাদৰৰ পাৰ্টকেইটা লেচকেইটা কাটিং কৰি উলিয়াই ল'ব। আৰু যদি আপোনালোকে ফাৰ্ষ্ট টাইমৰ বাবে মোৰ চেনেলটো চাই আছে তেন্তে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এই চেনেলটোত মই কাটিং এণ্ড ষ্টিচিঙৰ লগত ৰিলেটেড বিভিন্ন ধৰণৰ ভিডিঅ' দি থাকোঁ। আশা কৰোঁ আপোনালোকৰ সেই ভিডিঅ'বোৰ চাব পাৰিব আৰু অলপ হ'লেও সহায় হ'ব। এতিয়া আমি কাটিং কৰি লোৱা পাৰ্টকেইটা এনেকুৱাকৈ লৈ লৈছোঁ। এয়া দেখিছে। আৰু ইয়াক ধুনীয়াকৈ আমি ষ্টিচিং কৰিম। এই ওপৰৰ অংশটো যিটো খোলা পাৰ্ট আছে এইখিনি অংশ আমি এনেকুৱাকৈ দুটা পাৰ্ট ধুনীয়াকৈ মিলাই লৈছোঁ। এয়া এনেকুৱাকৈ সমানকৈ ধুনীয়াকৈ মিলাই লৈছোঁ। মিলাই লৈ পেলাই এতিয়া আমি এইখিনিত জইন দি পেলাই কাপোৰটো জইন কৰি ল'ম। এয়া দেখিছে মই কেনেকুৱাকৈ চিলাই কৰি আছোঁ। আপোনালোকেও এনেকুৱাকৈ ধুনীয়াকৈ চিলাই কৰি ল'ব। এনেকুৱাকৈ আপোনালোকে ধুনীয়াকৈ এইখিনি চিলাই কৰি পেলাই জইন দি ল'ব। এইটো আমাৰ বাহুৰ পৰা যিটো তলৰ অংশলৈকে দীঘলকৈ দুয়োটা চাইডে দুটা ডিজাইন থাকে সেইটোৰ বাবে আমি ৰেডি কৰি আছোঁ। যিটো সত্ৰীয়া ডান্সৰ ড্ৰেছ হয় তলৰ অংশটোক ঘূৰি বুলি কয় আৰু যিটো ওপৰৰ অংশ হয় সেই অংশটোক চাদৰ বুলিয়ে কয় আৰু যিটো কঁকালত মাৰা হয় সেইটোক চাকি বুলি কোৱা হয়। তো আমি এতিয়া চাদৰৰ পাৰ্টটো ৰেডি কৰি আছোঁ। এইখিনি এনেকুৱাকৈ জইন দিয়াৰ পাছত আৰু এটা ছাইডটো যিটো কাটিং কৰি উলিওৱা হৈছিলে সেই খোলা ছাইডটো আমি এনেকুৱাকৈ চিলাই কৰি পেলাই এইটো মূৰৰ পৰা একেবাৰে সিটো মূৰলৈকে চিলাই কৰি পেলাই এনেকুৱাকৈ ফ'ল্ড কৰি ল'ম। এনেকুৱাকৈ আপোনালোকেও ধুনীয়াকৈ চিলাই কৰি ল'ব। তাৰপাছত যিকেইটা লেচ আমি কাটিং কৰি ৰাখিছিলোঁ সেই লেচকেইটা এই চাদৰৰ অংশৰ এটা ছাইডে আমি ষ্টিচিং কৰি জইন দি দিম। এইটো আমি দুয়ো ছাইডে জইন নিদিওঁ। লেচটো আমি এটা ছাইডেই জইন দিম। কেনেকুৱাকৈ জইন দি আছোঁ সেইটো আপোনালোকে চাই ল'ব। এই ভিডিঅ'টোৰ আগৰ ভিডিঅ'টোত মই কেনেকুৱাকৈ ঘড়ীটো কাটিং আৰু ষ্টিচিং কৰা হৈছে তাৰ ওপৰত ভিডিঅ'টো দিছোঁ। যদি আপোনালোকে সেই ভিডিঅ'টো চোৱা নাই তেন্তে আপোনালোকে সেই ভিডিঅ'টো এবাৰ চাই ল'ব। আৰু চাকিটো কেনেকুৱাকৈ ৰেডি কৰা হয় তাৰ ওপৰতো মই ভিডিঅ' এটা দি ৰাখিছোঁ। এতিয়া আমি এনেকুৱাকৈ লেচটো লৈছোঁ। ইয়াত দেখিছে আপোনালোকে লেচটো লৈ পেলাই চাদৰৰ এটা অংশত আমি এই লেচটো এটেচ কৰি দিম। আপোনালোকে চাদৰত যেনেকুৱাকৈ পট্টি বা লেচ এটেচ কৰে ছেম তেনেকুৱাকৈ এইখিনি অংশতো আপোনালোকে লেচটো এটেচ কৰি ল'ব। আৰু এই লেচটো যিকোনো এটা ছাইডে জইন দিলেই হ'ল। দুয়োটা ছাইডে জইন দিব নালাগে।
এনেকুৱাকৈ মই চাদৰটো জইন দি লৈছোঁ ধুনীয়াকৈ আপোনালোকে এনেকুৱাকৈ জইন দি ল'ব আৰু আপোনালোকে যদি ফাৰ্ষ্ট টাইমৰ বাবে মোৰ চেনেলটো চাই আছে তেন্তে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ইউটিউবত চাই থকাসকলে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু যিসকলে ফেচবুকত চাই আছে আপোনালোকে মোৰ পেজটো ফ'ল' কৰি দিব বুলি আশা কৰিছোঁ এয়া দেখিছে মই কেনেকুৱাকৈ চিলাই কৰি আছোঁ আপোনালোকে এনেকুৱাকৈ ধুনীয়াকৈ চিলাই কৰি ল'ব এনেকুৱাকৈ এটা সাইড চিলাই কৰি কমপ্লিট কৰি লোৱাৰ পাছত আমি এই পাৰ্টটো যেনেকুৱাকৈ ৰেডি কৰিছোঁ সেম তেনেকুৱাকৈ মই আৰু এটা পাৰ্টটো ৰেডি কৰি ল'ম দুয়োটা পাৰ্ট চিলাই দেখুৱা নাই কাৰণ ভিডিঅ'টো বহুত দীঘলীয়া হৈ যায় তাৰ বাবে মই এটা পাৰ্ট চিলাই পেলাই দেখুৱাইছোঁ আপোনালোকে আৰু এটা পাৰ্টটো সেম এনেকুৱাকৈ চিলাই কৰি ল'ব গোটেই পাৰ্ট কেইটা চিলাই পেলাই দেখুৱাটো সম্ভৱ নহয় কাৰণ এইবোৰ ড্ৰেছ চিলাওঁতে বহুত সময় লাগে আৰু মই এইখিনি বহুত অলপ স্পীড কৰি পেলাই আৰু বহুত পাৰ্ট মই কাটি পেলাই এডিট কৰি পেলাই আপোনালোকক ভিডিঅ'টো দিছোঁ গোটেই ভিডিঅ'টো একেবাৰে দিয়াটো সম্ভৱ নহয় কাৰণ এইবোৰ ড্ৰেছ চিলাই কৰোঁতে বহুত সময় লাগে আৰু কষ্টও হয় তাৰ বাবে মই কাটি দেখুৱাবলৈ চেষ্টা কৰিছোঁ যদি ক'ৰবাত কিবা বুজি পাবলৈ অসুবিধা পাইছে তেন্তে মোক কমেণ্ট কৰি জনাব মই আৰু অলপ ভালকৈ ডিটেইলছৰ সৈতে বুজাবলৈ চেষ্টা কৰিম আৰু কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আজিৰ ভিডিঅ'টো চাই কেনেকুৱা পালে আৰু এই ভিডিঅ'টোৱে আপোনালোকক অলপ হ'লেও সহায় কৰিছে নে নাই আৰু যদিহে ক'ৰবাত মোৰ কিবা বুজাই কোৱাত অসুবিধা হৈছে বা মই বুজাই ক'ব পৰা নাই তেন্তে আপোনালোকে মোক কমেণ্ট কৰি জনাব লগতে মোক ক্ষমা কৰি দিব বুলি আশা কৰিছোঁ এয়া দেখিছে এনেকুৱাকৈ মই লেছটো লগাই পেলাই কমপ্লিট কৰি ল'লোঁ আপোনালোকেও এনেকুৱাকৈ লেছটো লগাই পেলাই কমপ্লিট কৰি ল'ব এতিয়া আমি এই চাদৰৰ পাৰ্টটোক আমি ধুনীয়াকৈ তিনিটা কুচি দি পেলাই এনেকুৱাকৈ এয়া দেখিছে ইয়াক ৰেডি কৰি পেলাই আমি প্ৰেছ কৰি বহুৱাই ল'ম আপোনালোকে যদি প্ৰেছ কৰি বহুৱাব বিচাৰে বহুৱাই ল'ব পাৰে নহ'লে আপোনালোকে ষ্টিচিং কৰিও বহাই ল'ব পাৰিব এয়া দেখিছে মই কেনেকুৱাকৈ প্ৰেছ কৰি পেলাই ধুনীয়াকৈ বহুৱাই লৈছোঁ এনেকুৱাকৈ আপোনালোকেও প্ৰেছ কৰি পেলাই এটা ষ্টিচিং দি পেলাই বহুৱাই ল'ব মই ইয়াত এটা চিলাই দি লৈছোঁ তাৰ পাছত এই দুইটা পাৰ্ট আমি দুইটা সাইডে ৰেডি কৰি পেলাই লগাই দিম কিন্তু ক'ত লগাম সেই অংশটো মই এতিয়া ষ্টিচিং কৰি আপোনালোকক দেখুৱাই আছোঁ দুয়োটা সাইডৰ মই দুয়োটা পাৰ্ট এনেকুৱাকৈ ৰেডি কৰি লৈছোঁ এইটো বাহুৰ অংশ হ'ব সেই বাহুৰ অংশ দুয়োটা আমি ইয়াত জইন দিম আৰু ইয়াত জইন দিয়াৰ আগত প্ৰথমে আমি এইটো বস্তু ৰেডি কৰি ল'ম ইয়াক লেন্থ আমি লৈছোঁ 17 ইঞ্চ আৰু এনেকুৱাকৈ বহলৰ অংশটো লৈছোঁ মই 11 ইঞ্চ তাৰ পাছত এতিয়া আমি তলৰ দুয়োটা অংশ যিটো আছে এইখিনি অংশ আৰু ওপৰ সাইডৰ অংশটো আমি চিলাই পেলাই জইন দি ল'ম মই কেনেকুৱাকৈ কৰি আছোঁ আপোনালোকে চাই ল'ব পাৰে এয়া মেইন কাপোৰটো যিটো আছে তাৰ ওপৰত আমি আস্তাৰ কাপোৰটো এনেকুৱাকৈ ধুনীয়াকৈ ৰাখি লৈছোঁ ৰাখি লৈ পেলাই এতিয়া আমি ষ্টিচিং কৰিম এয়া দেখিছে এইখিনি আমি এটা ধুনীয়াকৈ ষ্টিচিং কৰি ল'ম যেটো তলৰ অংশ আছে খোলা অংশ সেই অংশটো আমি এনেকুৱাকৈ জইন দি ল'ম জইন দি পেলাই চিলাই কৰি বন্ধ কৰি ল'ম আৰু ওপৰৰ যেটো অংশ আছে এইখিনি অংশ আমি এনেকুৱাকৈ চিলাই কৰি বন্ধ কৰি ল'ম তাৰ পাছত ইয়াক আমি ধুনীয়াকৈ ফোল্ড কৰি ল'ম উলটিয়াই ল'ম এয়া দেখিছে এনেকুৱাকৈ উলটিয়াই ল'ম উলটিয়াই লৈ পেলাই ইয়াৰ ওপৰত আমি আকৌ এটা চিলাই দি দিম যাতে আমাৰ কাপোৰটো ধুনীয়াকৈ বহি যায় এয়া দেখিছে এনেকুৱাকৈ ধুনীয়াকৈ আমি চিলাই কৰি পেলাই এইটো বস্তু বহুৱাই ল'ম দুয়োটা সাইডে আমি এনেকুৱাকৈ চিলাই কৰি পেলাই গোটেই চাৰিওফালে এইটো আমি চিলাই কৰি পেলাই আস্তাৰ কাপোৰ আৰু মেইন কাপোৰটো ধুনীয়াকৈ মিলাই লৈছোঁ আপোনালোকেও এনেকুৱাকৈ ধুনীয়াকৈ আস্তাৰ কাপোৰ আৰু মেইন কাপোৰটো বহুৱাই ল'ব আৰু আপোনালোকে যদি প্ৰেছ কৰি ধুনীয়াকৈ বহুৱাই ল'ব বিচাৰে প্ৰেছ কৰি ল'বও পাৰে এইখিনি হৈ যোৱাৰ পাছত এতিয়া আমি যেইটা আমাৰ লেছৰ টুকুৰা বাছি আছিল সেই লেছ কেইটা আমি ইয়াৰ ওপৰত লগাই পেলাই এইখিনি অংশ আমি অলপ হেভি কৰি ল'ম এইখিনি অংশ আমাৰ বুকুৰ যেটো পাৰ্ট হয় সেই পাৰ্টটো হ'ব স্ক্ৰিনত মই যেটো ফটো দি দিছোঁ সেইখিনি হ'ব এইটো বস্তু ৰেডি কৰি পেলাই এই সাইডৰ অংশখিনিতে আমি ধুনীয়াকৈ যেটো বস্তু আমি প্ৰথমে ৰেডি কৰি ৰাখিছিলোঁ আমাৰ বাহুৰ অংশটো সেই বাহুৰ অংশটো আমি ইয়াৰ সাইডত জইন দি দিম সেই ক্লিপটো মোৰ লোৱা নহ'ল তাৰ বাবে মোক ক্ষমা কৰিব আৰু যদি আপোনালোকে সেই বাহুৰ অংশটো জইন কেনেকুৱাকৈ দিয়া হয় সেইটো ৰেডি কৰিব নোৱাৰে তেন্তে আপোনালোকে মোক কমেণ্ট কৰিব মই সেই ক্লিপটো আকৌ নতুনকৈ বনাই পেলাই দিবলৈ চেষ্টা কৰিম কিন্তু এই পাৰ্টটো ৰেডি হৈ যোৱাৰ পাছত আমি যেটো দুয়োটা বাহুৰ বাবে দীঘলকৈ ৰেডি কৰি ৰাখিছিলোঁ সেইটো ইয়াৰ সাইডৰ অংশ দুইটাত জাষ্ট বহুৱাই পেলাই ষ্টিচিং কৰি দিলে আমাৰ ওপৰৰ চাদৰৰ পাৰ্টটো ৰেডি হৈ যাব এনেকুৱাকৈ আপোনালোকে ওপৰৰ সত্ৰিয়া ডান্সৰ যেটো ওপৰৰ অংশ চাদৰ হয় সেই চাদৰটো ৰেডি কৰিব পাৰিব আৰু যদি আপোনালোকে ক'ৰবাত বুজি পোৱাত অসুবিধা পাইছে তেন্তে কমেণ্ট কৰি জনাব মই আৰু ভালকৈ বুজাই দিবলৈ চেষ্টা কৰিম
আৰু আজিৰ ভিডিঅ'টোত মই এইখিনিলৈকে আপোনালোকক দেখুৱালোঁ আৰু নেক্সট পাৰ্টত মই বাকী অংশখিনি কেনেকুৱাকৈ ষ্টিচিং কৰিলোঁ সেইখিনি গোটেই ডিটেইলছৰ সৈতে দিবলৈ চেষ্টা কৰিম আৰু ইয়াৰ আগৰ ভিডিঅ'ত মই তলৰ ঘূৰিটো কেনেকুৱাকৈ ষ্টিচিং আৰু কেনেকুৱাকৈ কাটিং কৰা হৈছে সেইখিনি দেখুৱাইছোঁ আপোনালোকে সেই ভিডিঅ'টো চাব আৰু লগতে চাকি কেনেকুৱা ৰেডি কৰা হয় তাৰ ওপৰতো মই ভিডিঅ' দি ৰাখিছোঁ আপোনালোকে সেই ভিডিঅ'টো চাব পাৰিব